এনেকুৱা মানুহ মানে বহুত হৈছে আৰু, লাখ লাখ মানুহ হৈছে। আমি ৰাইজৰ মানে মনোকামনা ভাল কাৰণে হয়, আমাৰ নিয়ম হ'লে নীতি নিয়ম অনুযায়ী কৰি আকৌ ফোন আমি সকলো ভক্তজন ৰাইজক শান্তি শৃংখলা বজাই ৰাখি চলি আমাৰ এই অনুষ্ঠানটো মানে আমি যাতে সুচাৰুৰূপে পালন কৰিব পাৰো, আমি এইখিনিয়ে মানে প্ৰাৰ্থনা জনাইছো। ইয়াতে তো 50,000 ওপৰত মানুহ হৈছে আজি, ইয়াতে আমাৰ অনুমান ব্যৱস্থা তো এতিয়া জিলা আৰক্ষী প্ৰশাসন তথা আমাৰ সৰভোগ আৰক্ষী থানা, বৰপেটাৰ আৰক্ষী থানা আৰু এছ ডি আৰ এফ, এন ডি আৰ এফ, ডাইনি আৰ এফ আছে, প্ৰশাসনৰ পৰা আমি যথেষ্ট মোটামুটি নামনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াতে ভক্ত সমাগম হৈ আছে। আমাৰ বৰপেটা, বাক্সা, বঙাইগাঁও, নলবাৰী বিভিন্ন জিলাৰ পৰা ইয়াতে ভক্ত অহা আমি দেখা পাই আছো। ইয়াতে এটা অসুবিধা মানে ইয়াতে যিহেতু বছৰত মানে দুটাকে ডাঙৰ ডাঙৰ অনুষ্ঠান হয়, বৈভৱ আৰু আপোনাৰ মানে সমাজখনে, আমি মানে বিচাৰি আছো যে ইয়াতে আমাৰ এটা মানে স্থায়ীভাৱে এটা স্থান ঘাট লাগে। ইয়াতে স্থান ঘাট থাকিলে মানে ভক্তসকলে বহুত মানে সুবিধা হ'ব। আমি জিলা প্ৰশাসনৰ ওচৰত দাবী জনাম যে আমাৰ ইয়াতে এটা স্থান ঘাট নিৰ্মাণ কৰা হয়। যিমান ভক্ত আহিছে, বৃদ্ধি ফলত আহিছে, আমি কমিটিৰ ফালৰ পৰা সকলোকে ধন্যবাদ জনাইছো। আজি আমি কমিটি উৎসাহিত হৈছো যে ইমান ভক্তৰ সমাগম হৈছে, লগতে আজি অনুৰোধ কৰা শান্তি শৃংখলা উপত্যকা কি এই অনুষ্ঠান পৰিচালনা কাৰ্যক বা সহযোগিতা নিশ্চিতভাৱে আমাক কৰিছে আৰু আজি কেইটামান মুহূৰ্ত আজি আছে এই অনুষ্ঠান সমাপন হোৱাৰ ক্ষেত্ৰত। গতিকে এই অনুষ্ঠান সুচাৰুৰূপে পালন কৰাৰ ক্ষেত্ৰত আমি ৰাইজৰ সহায় আৰু সহযোগিতা আন্তৰিকতাৰে কামনা কৰিছো। লগতে প্ৰকাশনৰ ফালৰ পৰা আমি যথেষ্ট সহায় সহযোগিতা লাভ কৰিছো আৰু ভক্তবান ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছো যে ইমান ভক্তবান ৰাইজক 50,000 অধিক সমাগত হৈছে, তাৰ কাৰণে আমি বোধহয় আনন্দিত হৈছো কমিটিৰ ফালৰ পৰা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।